Assam Express 24 প্ৰতিজন দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই হিমাশ্ৰী অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাপক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আজি 572 সংখ্যক জন্মজয়ন্তী এক শৰণ হৰিনাম ধৰ্মৰ বাণীৰে সমগ্ৰ অসমখনক একতাৰ দোলেৰে বান্ধি থৈ যোৱা গুৰুজনাক আজি পুনৰবাৰ শ্ৰদ্ধাৰে স্মৰণ কৰি প্ৰতিজন কৃতজ্ঞ অসমীয়াই গুৰু বন্দনাৰে মুখৰিত হৈ পৰে সমগ্ৰ ৰাজ্য কোভিড সংকটৰ মাজতে ৰাজ্যৰ প্ৰতিটো সত্ৰ নামঘৰত অনুষ্ঠিতীয়াকৈ হ'লেও গুৰুজনাৰ জন্মজয়ন্তী পালন কৰা হয় আকাশে বতাহে গুঞ্জৰিত হয় হৰিনামৰ অমিয়া সুৰ তাৰ লগতে ফুল তাল দবা নাগাৰা আদিৰ মন প্ৰাণ পুলকিত কৰা ধ্বনিৰ সমাহাৰে সৃষ্টি হয় এক আধ্যাত্মিক পৰিৱেশ গুৰুজনাৰ জন্মজয়ন্তীক কেন্দ্ৰ কৰি শ্ৰী শ্ৰী বটদোৱা থানতো পৰিলক্ষিত হয় ব্যাপক উৎসাহ উদ্দীপনা অৱশ্যে কোভিড পৰিস্থিতিৰ বাবে দ্বিতীয় বৈকুণ্ঠ পুৰি হিচাপে খ্যাত থানখনত এবাৰ পূৰ্বৰ দৰে বিস্তৃত কাৰ্যসূচীৰে ৰূপায়িত হ'ল গুৰুজনাৰ জন্ম উৎসৱ দিৱস